একদম টিভিৰ আগত বহি আছে কথা বাহিৰত খাব নোৱাৰে আপেল চাপেল গৰম আপেল চাপেল খাব পাৰে ফলবোৰ খাব পাৰে বা নেখাওঁ বুলি হে কৈছে খাব পাৰে ঠিক আছে যাৰ তাত আছে মই কালি গুৱাহাটীত গৈ কথা পাতিম আৰু আপোনাৰ ফোন নম্বৰটো লৈ ল'ব ঘৰত কাক ফোন কৰিব পাৰিম ফোনৰ নম্বৰটো তাতে মাই দি দিয়ে ফোনৰ নম্বৰটো লৈ আমি ফোন কৰিম হ'ব আপুনি এটা আপেল তাপেল কিবা এটা খাওক খাই পেলাই আপুনি আপুনি ক'ত থাকে দেৰগাঁও সত্ৰতে থাকে ঠিক আছে এদিন মই গৈ আহিম দিয়ক আপোনাৰ একদম যাম মই দেৰগাঁৱত গ'লে মই ভৱেন ভৰালী কৰি ৰাখিম আপোনাৰ সত্ৰত গৈ যাম হ'ব আৰু এতিয়া আপোনালোকে ভাল কৰি খুৱাই বুৱাই দেখোন সত্ৰৰে মানুহ ইও আগতে সত্ৰতে আছিলে আপোনালোক বহিব মই কাম কৰো।